Hello student, welcome to Mixed Study. মই কি কৰি আছিলো তোমালোকৰ ত্ৰিকোণমিতি পঢ়াই আছিলো। আজি আমি কি কৰিম মানে পাৰ্ট নম্বৰ 5 লৈকে হৈ গ'ল। আজিৰ পৰা আমি পাৰ্ট নম্বৰ 6 ত কি কৰিম 8.2 পৰা ডিসকাস কৰি যাম। আৰু যেটো বুজি নোপোৱা তোমালোকে সুধিলে মই এভৰিথিং কৰাই দিয়াত আছো। তো ফাৰ্স্ট কোৱেশ্চনটো চোৱা। আজিৰ কোৱেশ্চনটো ফাৰ্স্ট কোৱেশ্চনটো কি দিছে? ইয়াত মান নিৰ্ণয় কৰিব কৈছে না, এভালুৱেচন কৰিব কৈছে। তো ফাৰ্স্ট কোৱেশ্চন কি আছে? sin 60 cos 30 plus sin 30 cos 60 এটো ভ্যালুটো আমি ফাইন্ড কৰিব লাগিব না। আৰু ভিডিও বিলাক এন্ডিং লৈ চাবা, তেতিয়া কনসেপ্ট বিলাক মানে একো ডাউট নাথাকে, এভৰি কনসেপ্ট ক্লিয়াৰ হ'বই। তো মোক ইমান সাপোর্ট কৰি আছা, তো দি থাকা হেল্প কৰি থাকা ন। মইতো এভৰি তোমালোকৰ কাৰণে যিকোনো কৰিব আছো আৰু হা। তো চোৱা মই ইয়াত বুজাই দিছো, তোমালোকে ধুনীয়াকৈ বুজি লোৱা। ইয়াত কি দিছে চোৱা, sin 60 cos 30। তো ভ্যালু বিলাক ফাৰ্স্ট অফ অল বহাই লোৱা। sin 60 কিমান আছিল চোৱা, কেনেকৈ লৈছিলো আমি পাঁচটা ফিগাৰ লৈছিলো ন, এনেকা এটা দুটা তিনিটা দেখি নাপায়, অলপ ডাঙৰকৈ লওঁ। চোৱা কেনেকৈ লৈছিলো, এইটো এটা দুটা তিনিটা চাৰিটা হেণ্ড আৰু হেণ্ডৰ ফিগাৰ। এইটো কি আছিলে 0 ডিগ্ৰী, ইয়াত লৈছিলো 30, ইয়াত লৈছিলো 45, ইয়াত লৈছিলো 60, ইয়াত লৈছিলো 90। যোনে আগৰ ভিডিঅ'ত চোৱা নাই তাত চাবা, ধুনীয়াকৈ আছে। এতিয়া sin 60 sin কোনফালে আহে, ইফালে নে ইফালে? ইফালে। তো 60 বুলি কৈছে, 60 ইয়াত কেইটা থাকি গ'ল, কেইটা ফিংগাৰ থাকি গ'ল? তিনিটা। কিহৰে ডিভাইড কৰা হয়? 4 এৰে। গুড। 4 কিয় আহিছে? নাম্বাৰছ বিলাক চাব লাগিব। চাৰিটা ফিক্স নাম্বাৰ, এটোতো 0 টো নহয়। সো এতিয়া তাৰ পিছত কি কৰা হয়? পারফেক্ট স্কয়ার লোৱা হয়। গুড। 4 কাৰ পারফেক্ট স্কয়ার? 2। 3 কাৰ পারফেক্ট স্কয়ার? কাৰো নহয়, মানে যাৰ নহয় ই সদায় কি হতাইব? √3। তো sin 60 কিমান পালো? √3/2। বুজি পোৱা না যদি সুধি থাকিবা, ইয়াৰ মই আছো। এটা cos 30 চোৱা। cos 30 ইফালে যাব লাগিব। কেইটা ফিংগাৰ আছে ইফালে? 1 2 3। मतलब এটো কি হ'ব? 3/4। 4 কাৰ পারফেক্ট স্কয়ার? কাৰ বৰ্গমূল? 2 এর। আৰু 3 কাৰো নহয়, মানে যাৰ মানে নোহোৱা বিলাক হতে কি হতাইব? ৰুটতে আহিব, √3 আহিব। সো এটো কি হ'ব? ইনটু √3/2। sin 30 চোৱা, sin 30 sin কোনফালে? ইফালে। কেইটা আঙুলি আছে? 1 1/4 হ'ব। 1 1 ৰে হয়, মানে পারফেক্ট স্কয়ার 1 1 স্কয়ার মানে 1। 4 হৈছে 2 ৰ পারফেক্ট স্কয়ার, গতিকে 1/2 ইনটু cos 60। এটো cos 60, cos ইফালে যাবা, কেইটা আঙুলি থাকি গ'ল? এটা 1/4। 1 হৈছে 1 ৰ পারফেক্ট স্কয়ার, 4 হৈছে 2 ৰ পারফেক্ট স্কয়ার, গতিকে 1/2 হল। এতিয়া চোৱা মাল্টিপল কৰা, 2 2 জাৰ 4, √3 ইনটু √3 কৰিলে কি হ'ব? √3 স্কয়ার। চোৱা √3 স্কয়ার, স্কয়ার ৰুট কাটিব, কি থাকিব? 3 প্লাস 2 2 জাৰ 4, 1 1 জাৰ 1। এটা ফ্ৰেকশনত যদি প্লাস বা মাইনাস থাকে কি কৰা হয়? এলসিয়াম। গুড। 4 আৰু 4 এলসিয়াম 4 হ'ব। এটা যদি ডিনোমিনেটৰ সেম থাকে, ইয়াতো সেম ইয়াতো সেম, গতিকে ওপৰত যি আছে সেম পুট কৰি দিবা, একো মাল্টিপল নহয় সেম থাকিলে। এটা 3 + 1 4 আপন 4, 4 এৰে 4 কিমান টাইম যাব? 1। आंसर ওলাই গ'ল। এটো সেম চোৱা, এটো কি হ'ব? 2 আছে 1045, 1045 ৰ ভ্যালু মই কৈছিলো মনত থবলৈ, কিমান হয়? 1 হয়, গতিকে 1 স্কয়ার প্লাস cos 30 কিমান হয়? cos 30 ৰ ভ্যালু আমি কেনেকৈ উলিয়াম? পাঁচটা নেল এনেকা লৈছে না ফিংগাৰস 30, এটো হয় না cos ইফালে যাব, মানে তিনটা থাকিব 3/4, 3 ৰ পারফেক্ট স্কয়ার নাই, √3, 4 ৰ পারফেক্ট স্কয়ার 2 ন। ইয়াত স্কয়ার আছে, স্কয়ার থাকিলে এইটো হোল স্কয়ার কৰে। sin 60 মানে কি হ'ব? √3/2 হোল স্কয়ার। এতিয়া চোৱা √3/2 হোল স্কয়ার, এটো মিলিছে নাই? কাটি দিয়া, 2 1 জাৰ 2 হৈছে आंसर। 2 1 জাৰ 2 কেনেকা হ'ব? 1 স্কয়ার মানে 1, 2 ৰ লগত 1 পূৰণ কৰিলে কি হ'ব? সো এইটো হৈছে তোমাৰ आंसर। এটা কোৱেশ্চন নম্বৰ 3 টো চোৱা। 3 4 টো মই কৰি দিম, 5 টো তোমালোকে নাই 3 আৰু 5 টো কৰিম, 4 টো তোমালোকে নিজে কৰি চাবা। নম্বৰ 3 টো কি দিছে? cos 45 আপন কি দিছে? cos 45 sec 30 plus cosec 30। আখৰ সৰু হৈছে, এতিয়া মই ধুনীয়াকৈ ডাঙৰ কৰি দিছো চোৱা। এতিয়া cos 45 বুলি লোৱা। cos 45 ৰ ভ্যালু কি আছিল? আগৰ নিচিনা নেইল বিলাক ভাবিলৈ হ'ল, কেইটা আছিল? আঙুলি কেইটা আছিল? পাঁচটা লৈছিলা ন। এনেকা চোৱা, এইটো এটা দুটা তিনিটা চাৰিটা পাঁচটা আঙুলি, আঙুলি আৰু হাতৰ খাতৰা হাত হা। তো এইটো কি আছিল? 0 ডিগ্ৰী 30 45 60 90। এটা cos 45 কৈছে, এইটো বস্তু হয় নাই? কেইটা আঙুলি থাকি গ'ল ইফালে বা ইফালে? cos কোনফালে যায়? ইফালে। দুটা থাকি গ'ল, কিহেৰে ডিভাইড কিহক ডিভাইড কৰা হয়? কিহেৰে? 4 ৰে। 4 কিহৰ কাৰণে লৈছা? পারফেক্ট নাম্বাৰ বিলাক আছে 4টা, সেইকাৰণে। এটা 2 1 জাৰ 2, 2 2 জাৰ 4, 1/2 হ'ল। 1 ৰ পারফেক্ট স্কয়ার হৈছে 1 এন্ড 2 কাৰ পারফেক্ট স্কয়ার? √2, গতিকে 1/√2। আগত এইবিলাক বুজোৱা আছে চাবা, তেতিয়া ইজি হৈ যাব।
cosec 30 এটো মই ডাইৰেক্ট বহাই দিব পাৰিম কিন্তু এটো নবহাও চোৱা আমি ইয়াত উলিয়াই যাম cosec কাৰ ৰেচিপ্ৰকেল হয় হয় কি cosec বলে sec cos হয় গুড তেনেহলে ফাৰ্স্ট অফ অল আমি cos 30 টো বিচাৰিব লাগিব cos 30 এটো 30 হয় না cos কোন ফালে ইফালে যাব কেটা আঙুলি আছে তিনিটা ডিভাইডেড বাই 4 এটা 3 কাৰ পারফেক্ট স্কয়ার হয় √3 এর 4 কাৰ হয় 2 কিন্তু এটো হল cos ৰে হল এটো ইয়াত উলিয়াব কি দিছে sec গতিকে কি কৰিবা ইয়াত উলটাই দিয়া মানে 2/√3 ক্লিয়ার রেসিপ্রোকাল কৰি দিলে হল প্লাস সিম্বল আছে প্লাস cosec 30 cosec কাৰ উল্টা হয় sin or বেসিক ফর্মুলা বিলাক ফার্স্ট পার্টত দিয়া আছে সবে ক্লিয়ার কৰিবা কোশ্চেন পইছো সব পাৰিবা ইয়াৰ ত্ৰিকোণমিতি এতিয়া cosec 30 sin 30 উল্টা কৰি দিয়া sin কোন ফালে ইফালে কেটা আছে এটা 1/4 1/2 মানে 1 or perfect square 1 2 or perfect square 4 so এটো হৈ গল এতিয়া ইয়াক যদি আমি উল্টাই দিও কিয়নো এটো sin হল cosec মানে উল্টাই দিয়া তো অনলি থাকিব 2 এতিয়া আমি ভ্যালু বিলাক পুট কৰি যাম সো এতিয়া তো হৈ গল আৰু কাম খতম অলপ লেন্দি হ'ব 1/√2 এতিয়া ইয়াৰ তলত কি আছে 1 সো এলসিএম কি হ'ব √3 1 jar √3 বুজি পাইছা দেখি পাইছা ওপৰত কি আছে সো √3 মিলিছে জি আছে সেম টু সেম আহিব প্লাস ইয়াত 1 আছে ইয়াত আছে √3 তো ওপৰত আছে নিউমিনেটৰ 2 ইনটু 1 ৰ লগত কি মাল্টিপল কৰিলে √3 পাবা এটো চাব লাগিব হা 1 ৰ লগত ইয়াত কি পূৰণ কৰিলে √3 পাবা 1 √3 গুণ √3 সো ইয়াতো √3 আছে ইয়াতো √3 আছে এখানে ওপৰত জি আছে সেম আহিলে কিন্তু সব প্লাস প্লাস ইয়াত সব ওপৰত 2 আছে 2 হল কিন্তু তলত 1 আছে ইয়াত আছে √3 তো √3 টো পোৱা বলে লাগিব এখানে আমি কি ইনটু কৰিম √3 1 √3 গুণ √3 আৰু এই দুইটো ইয়াৰ ওপৰৰ পৰা আহিছে লখাগু লব জানা তেও বুজাই দিছো এতিয়া সোৱা এটো ইমান দীঘল নকৰো এতিয়া সোৱা কি কৰিম উলুটাই দিম এটো হৰণ হৈ আছে 1/√2 না ডিভাইড হৈ আছে যদি ইয়াক আমি মাল্টিপল কৰো ডিভাইডক যদি মাল্টিপল কৰো এটো ৰেচিপ্ৰকেল হৈ যায় মানে হৰণক যদি আমি পূৰণ কৰি দিও উলুটি যায় এই √3 যাব ওপৰত তলত কি আহিব 2 + 2√3 নকো হ'ব নাই এতিয়া সোৱা বহুত অলপ এটো দীঘল হ'ব অংকটো আকৌ এটো ওপৰৰ পৰা কৰি গৈছে সোৱা অংক লেন্দি আছে এটো অলপ হা কৰলকে হৈ গল ইয়াৰ লকে কি পালো আমি সোৱা 1/√2 পালো ইনটু ইফালে √3 আছে এটা কি বস্তু চেঞ্জ হ'ব সোৱা √2 কোনটো হয় ৰেশনাল নাম্বাৰ হয় নে ইৰেশনাল ইৰেশনাল ইয়াক ৰেশনালাইজ কৰি লোৱা মানে অপৰিমেয় হয় না অপৰিমেয় ৰুট থাকিলে অপৰিমেয় হ'ব অপৰিমেয় পৰিমেয় কৰিবলৈ এটা যদি থাকে সেম নাম্বাৰ ইনটু কৰিবা সিঙ্গল ডিজিট থাকিলে সেম নাম্বাৰ ইনটু কৰিবা যে তলত ইনটু কৰিলে ওপৰতো ইনটু হ'ব √2 এই দুটাত কি কমন আছে 2 কমন আছে না 2 2 মিলিছে সো কি আহিব সোৱা 2 এগুণ 2 প্লাস 2 টো ওলাই আহিলে থাকিব √3 ক্লিয়াৰ এতিয়া কি হ'ব চাই যাও এটো √2 তলত কি হ'ব √2 ইনটু √2 কৰিলে 2 পাম ইনটু 2 আছে 2 এটো ইনটু হয় দেই এতিয়া সোৱা 1 প্লাস √3 ওপৰতো কি আছে ইনটু √3 এতিয়া আৰু এটা ঝেমেলা আহি গল 1 প্লাস √3 কি হয় ইৰেশনাল মানে অপৰিমেয় সোৱা যদি সিঙ্গল নাম্বাৰ আছিল তেতিয়া সেম নাম্বাৰ ইনটু কৰিছিলা কিন্তু যদি ডাবল ডিজিটস হয় বা প্লাস এন্ড মাইনাস থাকে তলত হৰত মানে যেটো ডিনোমিনেটৰ ইয়াত কি আছে 1 প্লাস √3 এটো ইৰেশনালটো হৈ গল লগতে কি আছে ডাবল ডিজিটস আছে ডাবল ডিজিটস मतलब প্লাস মাইনাস হৈ আছে না সো এটো কি কৰিবা সিম্পল ফান্ডা আছে अगर ইয়াত প্লাস থাকে আমি কি কৰিম মাইনাস লৈ পিনে মাল্টিপল কৰিম যদি প্লাস থাকে মাইনাস লৈ সেম নাম্বাৰ লম পূৰণ কৰি দিয়া 1 - √3 তলত পূৰণ কৰিলে আকৌ ইয়াক ওপৰতো কৰিব লাগিব অনলি ইয়াত কৰিলে হ'ব জানো নহব সো কি কৰিবা ওপৰতো কৰি দিয়া 1 - √3 বুজি নাপালে হলি থাকিবা দেই ভিডিও হলে বুজিবা তেছৱা √2 √3 কৰিলে √6 আৰু এটা বস্তু 2 * √3 কৰিলে √6 এটো হ'ব নোৱাৰে কিন্তু কেতিয়াও কিন্তু √2 * √3 কৰিলে √6 হয় দুইটাতে ৰুট থাকিলেহে মাল্টিপল হ'ব যদি এটা ৰুট থাকে আনটোত না থাকে কেতিয়া মাল্টিপল নহয় এটো ডাইৰেক্ট আমাৰ থাকি যাব 2 √3 হৈছে থাকি যাব তো 2 √3 এটো 2 * 3 কৰিলে √6 হৈ গল 1 - √3 2 2 jar 4 এতিয়া সোৱা ইমান মাথা মাৰাতকে যেতিয়াও তোমালোকে দুটা নাম্বাৰ থাকিলে গম পাবা a + b a - b ফৰ্মুলা থাকিবই এটো সদায়
ইয়াৰ ফৰ্মুলা কি আছিলে a স্কয়াৰ মাইনাছ b স্কয়াৰ তো ইয়াক বনাই লোৱা a মানে লাহেকে ভাবি লোৱা 1 এইটো a স্কয়াৰ মাইনাছ b মানে √3 স্কয়াৰ ন সিম্পল আছে কি আছে ন এটা চোৱা কি হ'ব √6 1 jar √6 minus √6 √3 jar √18 এটাটো 4 আছে 4 থাকক 1 স্কয়ার মানে 1 মাইনাস স্কয়ারে কাক কাটিব ৰুট কাটিব তো কি থাকিব 3 থাকিব এটো সোয়া ইয়াত স্কয়ার ধৰি পোৱা নাই সাগে √3 আছিল স্কয়ার হৈছিল স্কয়ার ৰুট কাটিব 3 থাকিব ন এটা কি কৰিবা উপায়টো নাই আকৌ পৰবা কৰিব লাগিব বৰ্ডটো কোন হৰো তো পাতি যাবা দেই বুজি যাব ইজি সে পাৰি এটা সোয়া ইয়াতে পাতি লৈছো মই এই ইয়াৰ পৰা মই বুজাই দিছো আকৌ সোয়া ইয়াত কি হ'ল ওপৰত হ'ল তোমাৰ √6 minus √18 এটো থাকক 4 minus সোয়া 1 minus 3 মানে এ টকা তোমাৰ লগত আছে 3 টকা ধাৰ খাইছিলা যদি 3 টকা ধাৰ খাইছিলা হয় না এ টকা যদি ঘূৰাই দিয়া কেই টকা ধাৰ থাকিব 2 টকা থাকিব ন সো এনেকা ভাবিলে হ'ল বা কি ভাবিব পাৰি ডাঙৰ সংখ্যাত কি চিন আছে মাইনাস তো 3 ৰ পৰা 1 গলে 2 থাকিব এটা সোয়া √18 কিয় লিখা নাই মই √18 মানে কি বস্তু ইয়াক আমি ভাঙিব পাৰিম না সোয়া 2 ইনটু সদায় থাকিব পারফেক্ট স্কয়ার থকাত বর্গমূল থকাত 2 9 গুণ 18 গতিকে ইয়াক আমি এনে লিখিব পাৰিম √2 ইনটু √9 সাইডত কৰি লবা √2 ইনটু √9 মানে কিহৰ স্কয়াৰ 3 স্কয়াৰ স্কয়াৰ কা কাটিব √2 ইনটু থাকিব 3 সদায় সিঙ্গল থকা নাম্বাৰটো আগত লিখা হয় ৰুট থকাটো পাছত 3 √2 এই বস্তুটো তোমালোকে সাইডত ইয়াত লিখি থৈ দিবা বই সো √18 মানে কি লিখিম 3 √2 ক্লিয়াৰ आंसर ওলাব আৰু তোমালোকৰ এতিয়া চোৱা এটো কিমান হ'ল 2 4 jar 8 -8 ইয়াত হ'ল √6 minus 3 √2 আৰু কোনো নাম্বাৰ কেতিয়াও মাইনাসৰ পৰা স্টাৰ্ট হ'ব নোৱাৰে সো আমি কি কৰিম মাইনাসক আমি প্লাস কৰিম তো ইয়াতো প্লাস আছে মাইনাস যদি প্লাস হয় প্লাস কি হ'ব মাইনাস আৰু মাইনাসটো কি হ'ব প্লাস তো आंसर হৈ গ'ল এটা সাইডটো তোমালোকে নিজে কৰি চাবা তাতো অলপ কিছুমান নিয়ম সম লগাব লাগে 5টো মই কৈ দিছো চাই লোৱা আৰু 6টো তোমালোকৰ হোমৱৰ্ক কোনটো হোমৱৰ্ক হ'ল কোৱেশ্চন নম্বৰ 4 আইবি আৰু ভিআই দুটা হোমৱৰ্ক এটা কোৱেশ্চন নম্বৰ 5 টো সোয়া মই ইয়াত কৰি দিছো ইয়াত আনি কৰিছো ইয়াত দেখি না পাই সো ইয়াত কৰিছো কি আছে 5 cos স্কয়াৰ 60 plus 4 sec square 30 minus 10 square 45 upon divided by sin square 30 plus cos square 30 এটো তো আৰু কেসৱাক দিছে এটো কেসৱা এটা ফৰ্মুলা মই অলৰেডি লিখা দিছিলো তোমালোকৰ কি লিখাইছিলো sin square থিটা মনত থবা লিখা নাই যদিও কোনেও cos square থিটা ইকুয়াল হদাই 1 হ'ব এই ভ্যালুটো মনত থবা তো এটো চোৱা sin 30 cos 30 মিলিছে নাই তো ইয়াৰ ভ্যালু ডাইৰেক্ট 1 হ'ব কোনে পাতি থাকিব এটা 5 আছে 5 cos 60 মানে √3/2 মানে এনেকা উলিয়াম কেনেকা উলিয়াইছিলো cos 60 তো জানা নহয় কেনেকা উলিয়াইছিলা আঙুলি পাঁচটা লৈছিলা হয় নাই তাৰছত 60 মানে কোনটো আছিল 60 cos কোন ফালে যায় ইফালে যায় ন ইফালে যায় নাই 1/2 হ'ব এটা সোয়া 1 আঙুলি থাকি গল ডিভাইডেড বাই 4 1 or perfect square 1 4 কাৰে perfect square 2 গতিকে 1/2 স্কয়াৰ আছে মানে হোল স্কয়াৰ 1/2 দেই এটো 1/2 হোল স্কয়াৰ প্লাস 4 sec 30 উলিয়া লয় এটা sec 30 sec কাৰ উল্টা হয় cosৰ তো cos 30 বুলি কলে √3/2 আছিল তো ইয়াক কইলে আমি কি পাম 2/√3 হোল স্কয়াৰ ভ্যালু বিলাক চাবা এটা তোমালোকে পাৰিবা 1045 ৰ ভ্যালু 1 আছিল চাব কৈছিলো তো এটো হৈ গল এটা সোয়া এই কাম নাই এটো 1 থকা নথকা একে বস্তু ওপৰত কি আছে 5 * 1/4 1/4 কেনেকা হ'ল 1 স্কয়াৰ 1 2 স্কয়াৰ মানে 4 প্লাস 4 আছে 2 স্কয়াৰ মানে 4 √3 স্কয়াৰ মানে 3 ন minus 1 1 স্কয়াৰ মানে 1 এটো 3 কিনে কেনেকা আছে স্কয়াৰ ৰুট কাটি বিনে তো 5/4 plus 4 4 jar 16/3 আৰু কিছুমানে কি কৰে ইয়েল সসৰা কাটি দিয়ে এটো অক্ষৰ বিলাক এটো কাটিব পাৰে জানো ওপৰত বাহিৰত থকা নাম্বাৰে কেতে ওপৰত কাটিব নোৱাৰে সদায় কি লাগিব 4/4 বা যদি 1/4 হৈ পিনে 4 ইনটু হয় তেতেহে কাটিব পাৰে কিছুমানে লগাই দিয়ে লাজা কৰি এনে কাটিব নোৱাৰি হা 4 4 jar 16/3 minus 1 এটা কি কৰিবা এলসিএম গড এটা এলসিএম লৈ লবা লখাবো এই সাইডত মই লৈছো চাই লোৱা ইয়াৰ তলত কিমান আছে
1 তো 3 4 1 3 4 1 লখাও কি হ'ব মিলিছে ন এটো ইভেন এটো অড নাম্বার অড ইভেন থাকিলে তো ডাইরেক্ট মাল্টিপল কৰি দিয়া না হয় না 3 4 জাৰ 12 ন এটা 5 আছে 5 ইয়াত 4 আছে 4 আছে সোয়া 4 ৰ লগত কি পূৰণ কৰিলে 12 পাবা 4 3 গুণ 12 4 3 জাৰ 12 এখন 3 ইনটু হৈছে মাইনাস সরি প্লাস উপরত আছে 16 ইনটু 3 4 জাৰ মানে 3 4 গুণ 12 সদায় সমান কৰিব লাগিব মাইনাস আছে মাইনাস 1 ইনটু 1 আছে 1 12 গুণ 12 এটা তলত 12 থাকিব 5 3 গুণ 15 প্লাস 16 4 জাৰ 64 মাইনাস 12 এতিয়া কৰিলে কি থাকিব 15 ইফালে কিমান থাকিব 2 থাকিব ইফালে 5 থাকিব ইফালে 15 মানে 67 আপন ইমান এনসারটো হৈ গল এতিয়া 6 নম্বৰ তোমালোকে কৰিবা আজিলৈ ইয়াত থাকক কাইলৈৰ পৰা আমি আকৌ কি কৰিম কোৱেশ্চন নম্বৰ 2 পৰা কৰিম তো ভিডিও জনে জনে চাই আছা লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিয়া নতুন সহবিলাকে আৰু বাকি পুৰণা বিলাক তো আছে তো ফুল লিংক সাপোৰ্ট কৰা মই তোমালোকৰ কাৰণে আছো জিন্দাবাদ তো বাই বাই আজিৰ কাৰণে